নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই P.R.GOAT ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আকৌ আগবাঢ়িছোঁ। ভিডিঅ' স্ক্ৰীনত আজি আপোনালোকে দেখা পাইছে যিখিনি বিটেল আৰু বাৰবাৰী ছাগলী। এই গোটেইখিনি ছাগলী বৰ্তমান মই ভেকচিনেশ্যন PPR ভেকচিন কৰি কমপ্লিট কৰিছোঁ আৰু বৰ্তমান এতিয়া যিটো ভিডিঅ' আপোনালোকে চাই আছে এইটো পাঞ্জাৱত থকা এটা ভিডিঅ' হয়। এই ছাগলীখিনি আজি সন্ধিয়া গাড়ীত লোড হ'ব। তো ভিডিঅ'টো মই অকণমান আগতীয়াকৈ আপলোড কৰিছোঁ এইকাৰণে যে মোক বহুতো বন্ধুৱে ফোন কৰি আছিল বিটেল ছাগলীৰ কাৰণে, বাৰবাৰী ছাগলীৰ কাৰণে, যিখিনি বৰ্তমান মোৰ তাত ষ্টক নাছিল। সেয়েহে ভিডিঅ'টো আপলোড কৰি দিছোঁ যাতে বন্ধুসকলে আগতীয়াকৈ ইয়াৰ পৰা বুকিং কৰিব পাৰে। উদ্দেশ্যটো হ'ল সেইটোৱে। ছাগলীখিনি আজি আহি আছে, ৰাতিকৈ উঠিব গাড়ীত। 3 দিনৰ পিছত আমাৰ ফাৰ্মত আহি পাবহি, অৰ্থাৎ আজি শুক্ৰবাৰ, শনিবাৰ, দেওবাৰ, সোমবাৰে আহি আমাৰ ফাৰ্মত পাবহি। 3 দিন আগতেই মই ভিডিঅ'টো এইকাৰণে দিছোঁ যাতে এই ভিডিঅ'টো চাই পেলাই ইচ্ছুক বন্ধুৱে চিলেক্ট কৰিব পাৰে, বুকিং কৰিব পাৰে। সেই উদ্দেশ্যে ভিডিঅ'টো মই আগবঢ়াব। বাকী বিশেষ একো নাই। ছাগলীখিনি এবাৰ ভালদৰে চাই লওক আৰু যদিহে পচন্দ হৈছে তেনেহ'লে ইয়াৰ পৰা স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰি জনাব পাৰিব। ইমানখিনিয়ে। বাকী নতুন ভিউৱাৰ্ছৰ কাৰণে মোৰ ফাৰ্মৰ এড্ৰেছটো আজি আকৌ এবাৰ ক'বলৈ লৈছোঁ। P.R.GOAT ফাৰ্ম, নিয়েৰ দেৰগাঁও, ৰঙামাটি, সাগৰগাঁও। কণ্টেক্ট নাম্বাৰ 887581/8638590665। আৰু লগতে নতুন ভিউৱাৰ্ছৰ প্ৰতি এটা অনুৰোধ, যদিহে মোৰ ইউটিউবৰ ভিডিঅ'বিলাক চাই ভাল পায় বা আপোনালোকৰ কিবা সহায় সুবিধা হৈছে তেনেহ'লে নিশ্চয় এটা লাইক কৰিব, এটা কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।